নমস্কাৰ মই অংকিতা আপোনালোকে চাই আছে ই নিউজ এনি এই মুহূৰ্তত আপোনালোকক এটা বিশেষ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম জাতি ধৰ্মৰ ঊৰ্ধত যে মানৱতা তাৰে নিৰৰখন দাঙি ধৰিছে একাংশ মুছলমান সম্প্ৰদায়ৰ লোকে এফালে কৃষকে প্ৰতিবাদ কৰিছে আৰু আনফালে মুছলমান সম্প্ৰদায়ৰ এইসকল লোকে ৰাজপথত দোৱা কৰিছে কৃষকৰ বাবে আমি এই বিশেষ দৃশ্যটো আপোনালোকক এই মুহূৰ্তত দেখুৱাই লৈছো প্ৰথমতে আৰু এই দৃশ্য আমি দেখুৱাইছো য'ত আপোনালোকে দেখিবলৈ পাইছে ভেদাভেদ পাহৰি কৃষকৰ কাষত থিয় হৈছে এই মুছলমান লোকসকল আৰু যি কৃষকসকলে আন্দোলন কৰি আছে সেই আন্দোলনত সমৰ্থন কৰি দোৱা কৰিছে ৰাজপথৰ মাজতে হাজাৰ হাজাৰ কৃষকে বহু কিলোমিটাৰ খোজকাঢ়ি আহিছে দিল্লীলৈ তেওঁলোকে নিৰৱচ্ছিন্নভাৱে এঘাৰটাকৈ দিন এই প্ৰতিবাদ অব্যাহত ৰাখিছে আৰু তাৰ মাজতেই একাংশ সুহৃদয়মান মুছলমান লোকে ৰাজপথত বহি এইদৰে দোৱা কৰিছে কৃষকসকলৰ বাবে তেওঁলোকে চোৱা নাই জাতি ধৰ্ম ভেদাভেদ কেৱল তেওঁলোকে এগৰাকী মানুহ হিচাপে ৰাজপথলৈ ওলাই আহিছে আৰু তেওঁলোকৰ সন্মুখতে কৃষকসকলৰ সন্মুখতে ৰাজপথত বহি এইদৰে দোৱা কৰিছে আল্লাহৰ ওচৰত ৰাজপথতে বহি আল্লাহৰ ওচৰত দোৱা কৰিছে এই মুছলমান লোকসকলে মাত্ৰ কেইদিনমান পূৰ্বে আৰু এখন ছবি দেখিবলৈ পোৱা গৈছিল য'ত মুছলমান সম্প্ৰদায়ৰ লোকসকলে যিসকল কৃষকে প্ৰতিবাদ কৰি খোজকাঢ়ি আহিছিল হাজাৰ হাজাৰ কিলোমিটাৰ তেওঁলোকক ৰাজপথত পানী আৰু খাদ্য যোগান ধৰিছিল আন্দোলনৰ সমৰ্থন কৰি দোৱা কৰিছে এইবাৰ ৰাজপথত মুছলমান লোকসকলে এই দৃশ্যই হৃদয় চুই গৈছে প্ৰতিগৰাকী ব্যক্তিৰে কাৰণ এনেকুৱা দৃশ্য সাধাৰণতে দেখিবলৈ পোৱা নাযায় আমাৰ সমাজ ব্যৱস্থাত বৰ্তমান হিন্দু মুছলমান ইত্যাদি ভেদাভেদ লৈ খোৱা কামোৰা লাগি থকা হৈছে হিন্দু মুছলমানৰ নাম লৈ বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু তাৰ মাজতে পুনৰ মুছলমানসকলে প্ৰমাণ কৰিলে যে মানৱতাৰ ঊৰ্ধত একো নাই জাতি ধৰ্মৰ ঊৰ্ধত যে একো নাই তাকেই প্ৰমাণ কৰিছে এইসকল লোকে আৰু এই দৃশ্যটো আমি আপোনালোকক দেখুৱাইছো পাঞ্জাৱে হওক হাৰিয়ানাই হওক বা ভাৰতৰ বিভিন্ন প্ৰান্তত যিসকল কৃষকে প্ৰতিবাদ সাব্যস্ত কৰি আছে তেওঁলোকৰ প্ৰতিবাদক বিভিন্ন দল সংগঠনেও সমৰ্থন কৰা পৰিলক্ষিত হৈছে তেওঁলোকক সমৰ্থন কৰিছে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে সকলোৱে কেৱল এটাই কৈছে যে চৰকাৰে যি তিনিখন কৃষি বিধেয়ক আনিছে সেই বিধেয়ককেইখন কৃষকসকলৰ স্বাৰ্থত নাইকিয়া কৰিব লাগে আঁতৰ কৰিব লাগে তেওঁলোকৰ যি প্ৰতিবাদ আছিল সেই প্ৰতিবাদক তেওঁলোকৰ দাবীসমূহক মানি ল'ব লাগে চৰকাৰে আৰু আজি যিটো দৃশ্য দেখিবলৈ পোৱা গ'ল এই দৃশ্যই সকলোৰে মন পুনৰবাৰ চুই গৈছে মাত্ৰ কেইদিনমান পূৰ্বে মুছলমান সম্প্ৰদায়ৰ লোকসকলে ৰাজপথত ৰৈ এই দুৰ্ভগীয়া কৃষকসকল যিসকলে দিনে নিশাই প্ৰতিবাদ কৰি আছে এঘাৰটাকৈ দিন ধৰি তেওঁলোকক খাদ্যৰ যোগান ধৰিছে আৰু আনফালে এইবাৰ আন্দোলনত সমৰ্থন কৰি ৰাজপথৰ মাজতেই তেওঁলোকে আল্লাহৰ ওচৰত দোৱা মাগিছে আৰু দোৱা কৰি তেওঁলোকে এটাই কামনা কৰিছে
যে যিসমূহ দাবী পূৰণ কৰা হৈছে কৃষকসকলে যিমান কষ্ট কৰি আছে সেই কষ্ট তেওঁলোকৰ সাৰ্থক হওক এই দৃশ্যই সকলোৰে মন চুই গৈছে আমি দেখুৱাইছো আপোনালোকক ৰাজপথৰ মাজতে কিদৰে তেওঁলোকে দোৱা কৰা পৰিলক্ষিত হৈছে তেওঁলোকৰ এই কৰ্মক সকলোৱে এতিয়া হলাক লৈছে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে যে একেলগে থকাটো উচিত তাকেই প্ৰমাণ কৰিছে এইসকল মুছলমান সম্প্ৰদায়ৰ লোকে